सुन लास्ट और कदम से तुम्हारे किमान ढाल लेगू सिनेमा हीरोइन एक्ट्रेस आजिकाली नाम
মানে কি জানা নাই ঠিকে কৈছে আপুনি আৰু ঘনকনি এখন লৈ নিজে কষ্ট কৰিব লাগিব সদায় মূৰটো আঁচিব লাগিব আৰু এটা কথা নহয় কণী বচাব নালাগে সেইটো মানে কষ্ট নাই মেডিকাটো খালি অকমান দেৰি বান্ধি কৰি থব লাগে আৰু অঁ আছোঁ দিবাগে গ'বলা এতিয়া চুলি চুটি হ'ল নহয় এইবিলাক কাটিং দি আকৌ বেন ক্লিপ মাৰিব নালাগে আৰু আগটোতো ষ্টাইলে হয় বেন ক্লিপৰ জামানা লৈ লওঁ উতলা চিলিঙি উঠা বহুত ধুনীয়া আছিলে চাই থাকোতে আৰু তাই মানুহজনীৰ লগত মুখখন এতিয়া ধুনীয়া লাগিছে ন মুখখন কিবা চেপেটা কৰি পিন্ধিবা হা মানে